আৰু ওয়েলকাম পাই কৰা আছে মোলা চেনেলতে আজি তো আমাৰ নাগা মানুহ লাগা গুচ্ছা নিচা নিচা লাগা গুচ্ছা লাগা অলপ টপিক ক'বলৈ আছে এইটো কাৰণে আমি এইটো আমি মাথাত এইটো লগাই আছে এইটো কি কাৰণে লগাই আছে আপুনি আন ভাৱনা কৰিব হ'লে বি এতিয়া আমাখন নাগালেণ্ডে আমাখন নাগা মানুহ নিচা নিচা জেগাতে বেছি গুচ্ছা মই এইটো নিচা নিচা লগাই নাগালেণ্ডে এইটো গুচ্ছা লগা অলপ টপিক ক'বলৈ আছে এইটো টাইমতে কোনোবাৰ পৰা একদম এতিয়া বি আমি কৈ থকা তেনেকৈ একদম গুচ্ছা হয় না টাকাখনটো না পাথৰ মাৰি দিবতো আমিকে এইটোৰ পৰাহে আমি এইটো লগা আছে নাগালেণ্ডে না কিনাৰ পৰা চুৰু হৈছে কি পৰা চুৰু হৈছে করোনা করোনা আমরা শুরু হয়েছে তো নাগাল্যান্ডে আমার নাগাতে ইন্ডিয়াতে তো ইমান গুসা হওয়া নাই আমার নাগাল্যান্ডে নাগাল্যান্ডে হি বেশি গুসা হয়েছে এটা করোনা করোনা নিমিতে মর্নিং হব করোনা দিন হব করোনা রাতে হব করোনা ঘুমাবো করোনা স্বপ্না পাব করোনা করোনা হি করোনা মানুষ দেখিলে বি করোনা সাথে গান দেখিলে বি করোনা সব করোনা করোনা না কিমান গুসা দিয়ে আছে মাখান নাগা মানুষ বেশি গুসা দিয়ে আছে তো এটা করোনা নিমিতে আরো এইটো করোনা অলপ ঠান্ডা হব নিচিনা থাকিছিলে আর বি এইটো স্কুল নিমিতে আৰু এইটো বাচ্চাখন নিমিতে অনলাইন দিব অনলাইন ক্লাছ দিব এইটো শুনি কিনে আমাৰ বাবা খান আৰু বি তোকে আৰু গুচ্ছা নাগা মানুহটো গুচ্ছা হে গুচ্ছা কি হৈছে স্কুলটো নাই এইটো চাউল পৰা ষ্টাৰ্ট কৰো নাই চাহ বাচ্চাখন একো ক্লাছ নাই একো গানা চানা নিশিকাই হলবি তাই খেলা ফিজটো ইমান ডাঙৰ এইটো চালা স্কুল নাথাকিছে ক'লেতো অলপ পইচাটো অলপ অলপ কম কৰি দি কিনা এইটো ফিজ কাৰণে এনেকুৱা লৈ দিলেতো ইমান আমাৰ বাবা খান গুচ্ছা নহ'বলৈ থাকা গুচ্ছা ওপৰতে গুচ্ছা গুচ্ছা ওপৰতে গুচ্ছা এনেকুৱা ফিজ নিবিদি কিমান গুচ্ছা না আমাৰ বাবা খান এইটোতো কোন কিবি ক'ব নাপাৰে ডাঙৰ ডাঙৰ খান যিটো ক'ব নাপাৰে খালি একটা একটা আমার খান ছোট ছোট মানুষ খান একটা একটা লগতে ইদি তো ডর ঐশন দে আপনি ছোট পাথর একটা মারবি তো পুটুম না অলপি সাউন্ড করব অলপি সাউন্ড করব মন ডর পানি আছে আর বি আপনি কচু পাতাতে না পানি হালি চাবি তো আপনি পানি হালা লাগা ডাকি নগলাব নিবিজিব নিবিজিব নিজা নিজা গুচ্ছা নিজা নিজা গুচ্ছা এইটো আমাৰ খান গুচ্ছা হৈ ল'বি একো হ'বলৈ একো ফাইদা হ'বলিবি নহয় গুচ্ছাই গুচ্ছা গুচ্ছাই গুচ্ছা আৰু কি আছে এইটো নিমিলে গুচ্ছা অলপ হাৰাবলৈ টাইম আছে এতিয়া আৰু বি স্কুল খুলি বুলি আছো নেকি না আৰু বি এইটো আৰু মা বাবা খান আৰু এইটোকে আৰু টপল গুচ্ছা আৰু গুচ্ছা বীমাৰ বি হাৰা নাই ইদি আৰু স্কুল জমা হ'বলৈ আছে কৰি না এইটো কি আৰু গুচ্ছা এইটো পাছতে কিনা হৈছে আৰু বি বেছি গুচ্ছা হোৱাটো এইটো পাচাখান চব মানুহ কি ইমান ইণ্ডিয়া দিবি আমাৰ খান নাগালেণ্ডে স্পেচিয়েলি নাগালেণ্ডে হ'ব এতিয়া অনলাইন ক্লাছ যাবলৈ আছে তেতিয়া চবটো স্কুল আৰু টিচাৰ্ছ খান পৰা স্কুল স্কুল পৰা নোটছ খান দিয়াতো ফোন দেখি হোৱাটছআপ কৰি দিওঁ না তো কি কৰি দিওঁ হোৱাটছআপ কৰি কিনা উপায় নাই আমাৰ বাবা ইমান বিজি আছে আমাৰতো কাম কৰো ওলাই বাবাতো কাম কৰিবলৈ ওলাই বাচ্চাখান কি খেলাবলৈ তো এইটো টাইমতেতো বাচ্চাখানকে আপুনি নোটছটো আপুনি হেন লিখিবি গৈ কিনা বাচ্চাখানকে ফোন দিছে ক'লোতো এইটো চব কি হয় দেইতো চব কি হয় এইটো আমাৰ বাবা গুচ্ছা হোৱা গুচ্ছাই গুচ্ছা লাগ কোৱা আছে দেই আমি তো বাচ্চাখানে কি কৰে তাইখান মা বাবাৰ পৰা ফোন দিছে ক'লোতো
লৈ যাই কিনে তাই এখন দুসরা দুসরার লগে এপস তে যাব গেমস খেলিব না কিমান বিয়া করেছে বাচ্চাখানকে বাচ্চাখানকে কিমান বিয়া করেছে এইটো পাৰ লগা 2020 সালতে না স্কুল লগা ফিজ ইমান বেশি অনলাইন পৰা ক্লাছ দিব গৈনে ক্লাছ দিছে হলি বি বাচ্চাখানটো আমাৰ বাবাখান দেখি নেদেখি কিনা গেমস পাখি পাখি গৈ হেনে এইটো পাখি বেছি খেলিতো না বাচ্চাখান না এইটো কাৰণে আমাৰ বাবাখান আৰু গুচা গুচা ওপৰতে গুচা গুচা ওপৰতে গুচা আচ্ছা এইটো টপিক অলপ চাইছে আৰু এইটো নাগালেণ্ড কি হৈছে ফেয়াৰ নিমিতে না নাগালেণ্ডে কিমান বস্তি বস্তি কিমান ডিষ্ট্ৰিক্ট ডিষ্ট্ৰিক্ট না ফেয়াৰটো অথাই দিছোঁ কৈ কিনা টপ গুচা গুচা ওপৰতে গুচা গুচা ওপৰতে গুচা এইটো গুচাটো মানে মাইডলটো ভাঙা ওপৰলৈ গুজুচ কৰে নাপাৰে এইটোতো ডাঙৰ মানুহখন কি ক'ব নাপাৰে না আমাৰখন ছোট ছোট আমাৰখন মাখন মাজৰতে সি এইটো জোহা জোহাটোতো বেৰালা ভিতৰতে ৰাতিতে চাকৰা কৰেতো না এইটো নিচিনা একো অৱলিপি নহয় একো অৱলিপি নহয় আমিতো আমিলা গুচাটো কি নকৰে আমিলা গুচাটো কি নকৰে আমিলা গুচাটো না কাউৰী মাংস বন কৰি দিয়া পৰা আমিলা গুচাটো এইটো আছে কাউৰী মাংস থাকিছে বোলেতো আঠা গিচি ইমান হলেবি হ'ব ইমান ছোট না বোকা থাকাতো বোকা থাকা তেল মাংস নাথাকে কিনা অলপ বেছি তেল ইমান একটাতো 500 হলেবি 1000 হলেবি পাইছে বলেতো না গৰ্দা আনি না অলপ ইমান ইমান কাটিব বোকা বোকা না ইমান ইমান কাটিব আখুনি লগতে ঠিক বনাব বনাই না বেছি দিন মাছৰ খাই আছেতো না এইটো কাউৰ মাংসটো একদম চাক কামুৰিব দাঁতে গিৰিব তেলটো তেলটো দাঁতে গিৰিব গিৰা পাছৰে এইটো তেল পৰা নিচানা মাথাত জিং আহিব না একদম গুচাটো হাৰাই যাব গুচা চব হাৰাই যাব মহিলা গুচাটো তেতিয়াহে হাৰাই যাব আমি এইটো এনেকুৱা ভাৱনা আছে এইটোৰ পৰা আমাৰ নাকাম মানুহ আমি মৰম কৰি থকা ছাতিখান ভাইখান ককাইখান আমাৰ বাবাখান গুচা হলিবি কি নকৰে উপায় নাই ডাঙৰখানৰ হাতে আছে ডাঙৰখানৰ পৰা ঘুমাবি ক'ব ঘুমাব উঠিবি গ'লেতো উঠিব উপায় নাই আৱাজ বেছি ওলাইছে গ'লিবি দিগদাৰ আৱাজ নোলাইলিবিহি দিগদাৰ এতিয়াতো এনেকুৱা আছে এতিয়াতো আৰু পুঞ্জা নাই আমাৰ খান এতিয়াতো পুঞ্জা নাই আৰু বি পুঞ্জিবলৈ কাৰণে আৰু অলপ চাল লাগিব এতিয়া বি তো আজি মোলা ভিডিঅ'টো একদম গুচা হৈ কিনে থকা খান একদম মন দুখ হৈ কিনে থকা খান আপনিখান এতিয়া আমি লগা এইটো ভিডিঅ'টো চাই কিনে মই আপনিখান মনটো গুচাৰ কাৰণে গৈ কিনে বনা আছে তো গুচা আৰু মনটো একদম থকা খানটো আমি লগা ভিডিঅ' চাই কিনে গুচা হোৱা খান দি হাঁচিবি আৰু মনটো কৰি কিনে থকা খান দি হাঁচি থাকিবি গুচি পাই থাকিবি গৈ কিনে মই আজি আপনিখান কাৰণে এইটো শ্বৰ্ট ভিডিঅ' অলপ ফানি কৰি দিব হয় না মই এইটো বনা আছে আৰু মই দুচাৰ দুচাৰখন কি আছে মই আৰু কি কৈ থাকিব মই এই দাঁতেই খতম কৰি দিব